Hey YouTube, how are you? Today the video is about unboxing the Shure SLX wireless system. This video is going to be in ASSAMESE language. প্ৰথমতে বক্সটোৰ ভিতৰত এখন মেনুৱেল, দুটা হ্যান্ডহেল্ড মাইক আৰু মাইকটোত দুটা AA বা Shure ৰিচাৰ্জেবল বেটাৰী ব্যৱহাৰ কৰা হয়। এই মাইকটোৰ ক্যাপসুল ইন্টাৰচেঞ্জেবল হয়। আপুনি SM58, বিটা, KSM বা বেলেগ সাপোৰ্টেড ব্ৰেণ্ডৰ ক্যাপসুল ব্যৱহাৰ কৰিব পাৰিব। বক্সটোত ৰিসিভাৰ পাৱাৰ সাপ্লাই কাৰণে এটা 9 ভোল্ট এডাপ্টাৰ পোৱা যায়, লগতে কেইটামান AA বেটাৰী, দুডাল কোৱাৰ্টাৰ ৱেভ এণ্টেনা ৰিসিভাৰৰ কাৰণে আৰু লগতে বক্সটোত দুটা লেডাৰ মাইক কভাৰ পোৱা যায়। দুটা মাইক হোল্ডাৰ, দুডাল ব্ৰেকেট ৰেকৰ কাৰণে আৰু লগত দুডাল BNC কেবল এক্সটাৰ্নেল এণ্টেনা বাবে। এতিয়া আমি আহোঁ ৰিসিভাৰলৈ। SLX-D সিঙ্গল আৰু ডুৱেল চেনেল অপশ্যন পোৱা যায়। আমাৰ ওচৰত এতিয়া ডুৱেল চেনেল SLX-D 24D ৰিসিভাৰটো আছে। ইয়াৰ বেক পেনেলত আপোনালোকে দুটা XLR আৰু লাইন আউটপুট, দুটা ANB এণ্টেনা BNC কানেকশ্যন আৰু লগতে এটা সিঙ্গল ইথাৰনেট পোৰ্ট পায় SLX-D নেটৱৰ্ক অপশ্যনৰ বাবে। ফ্ৰণ্টৰ পিনে আপোনালোকে দেখা পাব দুখন ডিসপ্লে, পাৱাৰ অন অফ বাটন, দুটা সিঙ্ক বাটন আৰু মেনু বাটন বিভিন্ন অপশ্যনৰ কাৰণে।